Students, আজি মই যিখন তোমালোকৰ বায়োলজি 2019 চনৰ ফাৰ্ষ্ট ইয়াৰ পেপাৰ এখন সম্পূৰ্ণ কুৱেশ্যন উইথ আনসাৰ মই ডিসকাস কৰি দিছোঁ। আৰম্ভণিতে মই কৈছোঁ যে তোমালোকৰ ইয়াত যিবোৰ মই আনসাৰ ৰেড পেন ব্যৱহাৰ কৰিছোঁ, তোমালোকে এক্সাম কপিত এই ৰেড পেন বা বেলেগ কালাৰ ধৰি লোৱা গ্ৰীণ পেন ইউজ নকৰিবা, তোমালোকে পৰাপক্ষত ব্লু বা ব্লেক কালাৰহে ইউজ কৰিবা। মই এতিয়া জাষ্ট তোমালোকক দেখুৱাবৰ কাৰণেহে ৰেড পেনটো ব্যৱহাৰ কৰিছোঁ। ঠিক আছে, ফাৰ্ষ্ট কুৱেশ্যনত কি আহিছে, হু প্ৰপ'জ বাইনমিয়াল নমেনক্লেচাৰ, সেইটো হৈছে আমাৰ কোন, কেৰলাছ লিনিয়াছ। নেক্সট, ফিউজন অফ টু নিউক্লিয়াই ইন ছেক্সুৱেল চাইকেল ইজ কল, তাক কি বুলি কোৱা হয়, দুটা নিউক্লিয়াই যেতিয়া ফিউজড হয় তাক আমি নিউক্লিয়াৰ ফিউজনক আমি কেৰিঅ'গেমি বা প্লাজমোগেমি বুলিও কওঁ। ঠিক আছে, কেৰিয়ন মিনছ নিউক্লিয়াছ, সেইটো মনত ৰাখিবা, গেমি মিনছ ফিউজনছ। ঠিক আছে, নেক্সট হৈছে হোৱাট ইজ দি কমন নেম অফ ফেওফাইচিন এলগি, তো ফেওফাইচিনৰ কমন নেম কি হৈছে, এইটো এটা ব্ৰাউন এলগি হয়নে, আৰু তাৰ ক্লাছটো কি ফেওফাইচি, আৰু ইয়াৰ যিটো আমাৰ এই ফেওফাইচি এলগি, ইহঁতি কিমান আমি স্পেচিছ আমি পাওঁ, টোটেল 1500 স্পেচিছ। ঠিক আছে, নেক্সট আহিছে পটেটো ইজ এ মডিফিকেশ্যন অফ ৰুট, ট্ৰু নে ফলছ সুধিছে। পটেটো কেতিয়াও ৰুট হ'ব নোৱাৰে, পটেটো হৈছে ষ্টেমৰ মডিফিকেশ্যন, সেইটো ফলছ হ'ব, কাৰণ পটেটোত কি আছে, আমাৰ এক্সিলেৰী বাৰ্ড আছেনে, যিটো একচুৱেলি আমাৰ ষ্টেমৰ মষ্ট ইম্পৰ্টেণ্ট কেৰেক্টাৰ হয়নে, আৰু পটেটোত কি থাকে, আমি কিছুমান ৰুট ষ্ট্ৰাকচাৰো দেখোঁ, গতিকে লৈ পটেটো ইজ এ মডিফিকেশ্যন অফ ষ্টেম। ঠিক আছে, নেক্সট আহিছে নেম দি প্ৰপ'জাৰ্ছ অফ চেল থিয়ৰী, তো চেল থিয়ৰী কোনে প্ৰপ'জ কৰিছিলে, আমি জানো চেলডেন এণ্ড স্কোৱান ইন 1839। নেক্সট আহিছে ডিফাইন এণ্ড ডিষ্টিংগুইছ, প্ৰথম প্ৰক্ৰিয়েটিক এণ্ড ইউকেৰিটিক চেল, মই অলৰেডি বুজাইছিলোঁ তোমালোকক, তথাপিও মই ইয়াত কুৱেশ্যন উইথ আনচাৰ যিহেতু লিখি দিছোঁ, তোমালোকে পাৰিলে স্ক্ৰীনশ্বট মাৰি ল'বা। ইয়াত চোৱাচোন, প্ৰক্ৰিয়েটিক চেলত অলৱেজ ইউনিচেলুলাৰ টাইপ হয়নে, আৰু ইউকেৰিটিক সদায় কি হয়, ইউনিচেলুলাৰ হ'ব পাৰে বা মাল্টিচেলুলাৰ হ'ব পাৰে। প্ৰক্ৰিয়েটিকৰ চাইজটো কিমান, 0.2 to 2 মাইক্ৰ'মিটাৰ, আৰু ইউকেৰিটিকৰ চাইজ 10 to 100 মাইক্ৰ'মিটাৰ, বুজি পাইছানে। নেক্সট আহিছে প্ৰক্ৰিয়েটিকত আমি ট্ৰু চেলছ বা ট্ৰু নিউক্লিয়াছ থাকে হয়নে, তাত এখন নিউক্লিয়াৰ এনভেলপ থাকে, ট্ৰু নিউক্লিয়াছ এবচেণ্ট, কোনো ধৰণৰ তাত নিউক্লিয়াৰ এনভেলপ নাথাকে, কিন্তু ইউকেৰিটিকক আমি ট্ৰু নিউক্লিয়াছ বুলি কওঁ, কাৰণ তাত কি থাকে, নিউক্লিয়াৰ মেমব্ৰেইন বা নিউক্লিয়াৰ এনভেলপ থাকে হয়নে। প্ৰক্ৰিয়েটিক চেলত DNA আৰু চাৰ্কুলাৰ হয়, আৰু কিন্তু ইউকেৰিটিকৰ চেলত কি হয়, DNAবোৰ কি হয়, লিনিয়াৰ লিনিয়াৰলি সি কি হৈ থাকে, এৰেঞ্জ হৈ থাকে। প্ৰক্ৰিয়েটিক চেলত যিটো আমাৰ ৰাইব'জমেল ছাব ইউনিট, সেইটো সাধাৰণতে 70S হয়, আৰু ইয়াক যদি মই তাক কি কৰোঁ, যদি ছাব ইউনিটকেইটা দুটা তাত এই যিটো আমাৰ 70 ষ্টেটবাৰ্গ, তাত দুটা ছাব ইউনিট কি হ'ব, আমাৰ 30S এণ্ড 50S নহয়নে। নেক্সট যিটো আমাৰ ইউকেৰিটিক চেল, তাত আমাৰ কেইটা থাকে, আমাৰ 80 ষ্টেটবাৰ্গ ৰাইব'জম থাকে, তাক দুটা ছাব ইউনিট কি আছিলে, আমাৰ 40S এণ্ড লাৰ্জাৰ টু 60S। নেক্সট যিটো আমাৰ প্ৰক্ৰিয়েটিক চেলত দুখন কি থাকে, টু মেমব্ৰেইন চেল অৰ্গেনেলিছ থাকে প্ৰক্ৰিয়েটিক চেলত, কিন্তু আমাৰ ইউকেৰিটিক চেলত আমি কি দেখোঁ, তাত মানে টু মেমব্ৰেইন চেল অৰ্গেনেলিছ থাকে, ইয়াত নাথাকে, কিন্তু ইয়াত কি কি হ'ব, টু মেমব্ৰেইন মাইটকণ্ড্ৰিয়া নিউক্লিয়াছ হয়নে। নেক্সট আহিছে হাৰ্টউড এণ্ড চেপউড, তো হাৰ্টউড হ'লে কি হ'ব, ইট ইজ দি ডেড ইনাৰ উড পৰ্চন হয়নে, ডেড হয় কোনডোখৰত থাকে, ইনাৰ ভিতৰৰ কাঠৰ যিটো ভিতৰৰ অংশটোক আমি হাৰ্টউড বুলি কওঁ, আৰু কাঠৰ যিটো আমাৰ বাহিৰৰ যিটো লিভিং পৰ্চন সেইটোক আমি চেপউড বুলি কওঁ। হাৰ্টউডবোৰ সাধাৰণতে কম্পেৰেটিভলি অল্ডাৰ হয়, আৰু তাহাঁতক কি বুলি কয়, ডুৰামেন বুলি কয়, কিন্তু কম্পেৰেটিভলি চেপউডবোৰ য়ংগাৰ হয়, আৰু তাহাঁতক এলবুৰাম বুলি কয়। ঠিক আছে, এলবুৰাম। নেক্সট যিটো হাৰ্টউড হয়, সেইবোৰ সাধাৰণতে কি হয়, ডাৰ্ক কালাৰ হয়, আৰু নন ফাংচনেল পাৰ্ট থাকে যিটো আমাৰ ছেকেণ্ডেৰী জাইলেম, আৰু এই যিটো চেপউড সেইবোৰ সাধাৰণতে লাইট কালাৰ হয়, আৰু তাহাঁতৰ ফাংচনেল পাৰ্টটো কি হয়, ছেকেণ্ডেৰী জাইলেম হয়। নেক্সট যিটো হাৰ্টউড, সিহঁতি হেভি গধুৰ হয়, কিন্তু চেপউডবোৰ সাধাৰণতে লাইট কালাৰো হয় আৰু পাতলো হয়। নেক্সট এন্থেৰিডিয়া এণ্ড আৰ্কিগনিয়া, এন্থেৰিডিয়া কি হয়, ইট ইজ দি মেল ছেক্স অৰ্গেন হুইচ প্ৰডিউচ স্পাৰ্ম এণ্ড এন্থ্ৰজইডছ হয়নে, কিন্তু আৰ্কিগনিয়ামবোৰ কি হয়, আমাৰ ফিমেল ছেক্স অৰ্গেন হয়, আৰু সিহঁতি কি প্ৰডিউচ কৰে, আৰ্কিগনিয়াল চেলছ বা এগ চেল বুলি ক'ব পাৰোঁ। আৰু এন্থেৰিডিয়াবোৰ সাধাৰণতে কি চেপেড হয়, ক্লাব চেপেড হয়, কিন্তু আৰ্কিগনিয়াবোৰ সাধাৰণতে ফ্লাক্স চেপেড হয়। ঠিক আছে, এন্থেৰিডিয়াবোৰ সাধাৰণতে কি হয়, মেল গেমেট প্ৰডিউচ কৰে, আৰু সিহঁতি সাধাৰণতে মটাইল হয়, আৰু আৰ্কিগনিয়ামবোৰ সাধাৰণতে ফিমেল গেমেট প্ৰডিউচ কৰে, সিহঁতি কি হয়, নন মটাইল হয়। এন্থেৰিডিয়াবোৰ সাধাৰণতে কি হয়, ষ্টেৰাইল হয়, আৰু সিহঁতৰ কি নাথাকে, সিহঁতি দে আৰ এবচেণ্ট ইনচাইড দি এন্থেৰিডিয়া, সিহঁতি ষ্টেৰাইল চেলছ আৰ এবচেণ্ট, ষ্টেৰাইল চেলছ নাথাকে, কিন্তু ইন কেছ অফ আৰ্কিগনিয়া দি ষ্টেৰাইল চেলছ আৰ প্ৰেজেণ্ট, ফৰ এক্সাম্পল ধৰি লোৱা নেক কেনেল চেল হয়নে, ভেণ্টাৰ কেনেল চেল এক্সেট্ৰা। নেক্সট আহিছে ট্ৰেকাইটছ এণ্ড ভেছেলছ, তো ট্ৰেকাইটছ এণ্ড ভেছেলছ কি হয়, এইবোৰ ডিজ আৰ দি স্মল ইলংগেটেড টিউব লাইক চেলছ হয় ট্ৰেকাইটছবোৰ হয়নে, কিন্তু ভেছেলছবোৰ কি হয়, লং চিলিণ্ড্ৰিকেল টিউব লাইক চেলছ হয়। ট্ৰেকাইটছবোৰ সাধাৰণতে ডেড হয় উইদাউট প্ৰ'টোপ্লাজম, ডেড মানে প্ৰ'টোপ্লাজম তাত নাথাকিব লাগিব, আৰু ভেছেলছবোৰ সাধাৰণতে লিভিং হয়। ট্ৰেকাইটছবোৰ মেড আপ অফ ছিংগল চেল হয়, কিন্তু ভেছেলছবোৰ সাধাৰণতে কি হয়, এই গ্ৰুপ অফ চেলৰ দ্বাৰাহে গঠিত আমাৰ ভেছেলছ। ট্ৰেকাইটছবোৰ কেন বি ফাউণ্ড ইন ভাস্কুলাৰ চেলছ হয়নে, কিন্তু ভেছেলছ ফাউণ্ড অনলি ইন এনজিঅস্পাৰ্মিক প্লেণ্ট। নেক্সট আহিছে চাইক্লিক এণ্ড নন চাইক্লিক ফছফৰেলিশ্যন, তো চাইক্লিক ফছফৰেলিশ্যন কি হয়, ইট ইনভলভছ ফটোচিষ্টেম 1 অনলি। ঠিক আছে, বাট নন চাইক্লিক চিষ্টেমত আমাৰ দুইটাই হয়, কোনকেইটা, ফটোচিষ্টেম 1 এজ ৱেল এজ ফটোচিষ্টেম 2।
যেটো আমাৰ সাইক্লিক ফসফোরিলেশন তাত ইলেক্ট্রন রিজেক্টেড ফ্রম ক্লোরোফিল রিটার্ন টু দি সেম ক্লোরোফিল সাইক্লিক ঠিক আছে সাইক্লিক প্যাটার্নত সাধাৰণতে যেটো আমাৰ সাইক্লিক ফসফোরিলেশন হেবু ক্লোরোফিল পিগমেন্টছখিনি আকৌ তাহাঁতৰ ইলেক্ট্ৰনছখিনি একেইন ৰিটাৰ্ণ হয় আমাৰ যেটো আমাৰ ফটোসিস্টেম 1 হলে কিন্তু যেটো আমাৰ নন সাইক্লিক প্যাটাৰ্ন হেতু সাধাৰণতে আমাৰ যিবোৰ ইলেক্ট্ৰন এমিট হয় ফ্ৰম দি ক্লোরোফিল হেখিনি এগেইন কি হয় আমাৰ ফটোসিস্টেম 1 ৰ পৰা ফটোসিস্টেম 2 লে যায় ঠিক আছে তাৰমানে হেতু সাইক্লিক নহয় হেকাৰণে তাক আমি কি বুলি কওঁ নন সাইক্লিক Next, যেটো আমাৰ cyclic phosphorylation photolysis of water does not take place. তাত কোনো ধৰণৰ water breakdown নহয় ঠিক আছে আৰু কিন্তু in case of non cyclic তাত কি হয় water photolysis হয় ঠিক আছে next আছে cyclic phosphorylation synthesis of ATP only oxygen is not evolved ইয়াত oxygen evolve নহয় অকল কি হয় ATP হে synthesis হয় কিন্তু non cyclic ATP ও synthesis হয় plus কি হয় আমাৰ NADPH2 where oxygen ও কি হয় evolve হয় next আহিছে macro and micronutrient এটা macronutrient to sosun যেটো nutrient present in large amount of plant cells হয়নে কিন্তু মাইক্রো হৈছে কি যিবোৰ স্মল ভেৰি লেস বাই ভেৰি স্মল এমাউন্ট অফ যিখিনি এলিমেন্টস থাকে প্ল্যান্টক সেইখিনি আমি কি বুলি কওঁ মাইক্রোনিউট্ৰিয়েন্ট এক্সাম্পল কি মাইক্রোনিউট্ৰিয়েন্টৰ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফসফৰাছ সালফাৰ যিবোৰ মাইক্রোনিউট্ৰিয়েন্ট হেবু আইৰন কপাৰ জিংক বোৰন নিকেল এটসেট্ৰা মাইক্রোনিউট্ৰিয়েন্টবোৰ সাধাৰণতে কি হয় মিনাৰেলছ হ'ব পাৰে বা নন মিনাৰেলো হ'ব পাৰে তাৰমানে প্ৰটিন লিপিড হেকিনিও হ'ব পাৰে কিন্তু মাইক্রোনিউট্ৰিয়েন্টবোৰ সাধাৰণতে কি হয় মিনাৰেল এলিমেন্ট হয় মাইক্রোনিউট্ৰিয়েন্টবোৰ সাধাৰণতে হেল্প কৰে কাক হেল্প কৰে ফৰ দি ফৰ্মেশন অফ কাৰ্বন কম্পাউণ্ড এই মাত্ৰ যে কলো যিবোৰ ধৰিলা গ্লুকোজ molecule হেনেকুৱা and energy storage reaction হি ভাগ লয় কিন্তু মাইক্রোনিউট্ৰিয়েন্ট বোৰ সাধাৰণতে কি হয় ইহতি কোফেক্টৰ নিচিনাকে কাম কৰে আৰু হেল্প ইন ইলেক্ট্ৰন ট্ৰান্সফাৰিং Next question is answer briefly any three of the following. What is the meaning of heterospory? Heterospory মানে দুটা যেতিয়া বেলেগ বেলেগ স্পোৰ থাকিব তাতৰ সাইজও বেলেগ হ'ব that is called heterospory. Write the significance of heterospory. ইয়া লিখি দিছো মই heterospory means two different spores. Most of the pteridophyte plant produce only one kind of spores but some produce two kinds of spores. কিন্তু কিছুমানে দুটা স্পোৰ প্ৰডিউস কৰে smaller spores to কি বুলি কয় microspore আৰু যেটো longer বা larger spore to কি বুলি কয় megaspore. They are developed within microsporangia and megasporangia. মানে এই যেটো মই স্ট্ৰাকচাৰ যেটো সিলেজিনেলা প্ল্যান্টৰ মই এলএছ তাৰ মই স্ট্ৰাকচাৰটো মই দেখাই দিছো সো ই হেটাৰোস্পোৰি হয় ইয়া দুটা আমি স্পোৰ দেখো তলৰখিনি দেখিছানে লাৰ্জাৰ যেটো আমাৰ মেগা স্পোৰ তাত যেটো স্পোৰছখিনি যেটো আবৰি ৰাখে হেতু কি বুলি কওঁ আমি স্পোৰেঞ্জিয়া বা মেগা স্পোৰছখিনি আবৰি ৰখাটো মেগা স্পোৰেঞ্জিয়া আৰু মাইক্ৰো স্পোৰছখিনি যেটো আবৰি ৰাখে তাক কি বুলি কয় মাইক্ৰো স্পোৰেঞ্জিয়া তলত যেটো আমাৰ পাতৰ নিচিনা স্ট্ৰাকচাৰ হেতু কি বুলি কয় মেগা স্পোৰেঞ্জিয়া থকাটো আমি মেগা স্পোৰোফিল আৰু মাইক্ৰো স্পোৰেঞ্জিয়া থকাটো কি বুলি কোৱা হয় মাইক্ৰো স্পোৰোফিল ইয়াৰ যেটো সিগনিফিকেন্স লিখিছে এটো সোৱাচোন significance that the seed develops to is stimulated by heterosporas only তাৰমানে seed development সাধাৰণতে heterosporas হে সহায় কৰে it helps in differentiated between male and female gametophyte ই মেল আৰু মতা আৰু মাইকী gametophyte produce কৰা বা differentiate কৰা পাৰ্থক্য চিনাক্ত কৰাত সহায় কৰে it becomes free to grow in varied environmental condition instead of only aquatic surroundings বুজি পাইছনে তাতি varied and যিকোনো environmental conditionত তাতি কি হ'ব পাৰে grow হ'ব পাৰে it ensure better developmental condition and greater chance of survival of gametes zygotes and embryo তাহাতৰ আমি ইমপ্ৰুভ আমি কিছুমান প্ল্যান পাবৰ কাৰণে এটা বেটাৰ বা সাৰ্ভাইভেল ক্যাপাসিটি ভাল হোৱা তাৰ জাইগট বা এমব্ৰায়ো আমি পাব পাৰো কোনটো হেটাৰোস্পোৰি ঠিক আছে নেক্সট আহিছে What is hydroponics? So hydroponics মানে কি? Explain the use of application of hydroponics. So hydroponics মানে water আমি যেতিয়া আমি plantation কৰো হেতু actually নহয় জানো hydroponics it is the technique which involve the culture of plant is in soil free মানে soil না থাকে define mineral water solution হয়নে তাত বিভিন্ন ধৰণৰ mineral containing water থাকিব this method require purified water and mineral nutrient salts by this method essential elements were identified and their deficiency symptoms discovered কিবা যদি প্ল্যান্টত deficiency হৈছে হেতু আমি গম পাই যাম যদি আমি কি কৰো hydroponic system to যদি আমি কৰো the main uses and application of hydroponics কি সোৱাচোন এক নম্বৰ দিছে it is a technique for commercial production of vegetable commercially তাক আমি production কৰিব পাৰো with the help of hydroponics technique next due to conservation of water and nutrient no more use of fertilizer pesticide and other chemicals কোনো ধৰণৰ আমি বেলেগ chemical বা fertilizer ব্যৱহাৰ কৰিবলে কোনো প্ৰয়োজন নাই হয়নে it can be grown anywhere as it require very less space আমি কম ঠাইতে কম জায়গাতে পানী টাব এটা আমি ৰাখিও আমি হাইড্ৰোপনিক টেকনিকৰ দ্বাৰা আমি খুব কম সময়ে আমি খুব কম জায়গাত প্ল্যান্টৰ আমি কি কৰিব পাৰো প্ৰডাকশন বৃদ্ধি কৰিব পাৰো হয়নে it allows automation and cultivation of like temperature light pH nutrient concentration control and ventilation আমি সকলোখিনি নিজৰ কন্ট্ৰোলত কৰিব পাৰো কিমান প্ল্যান্টক হে পাৰ্টিকুলাৰ প্ল্যান্টক লাইট লাগে টেম্পাৰেচাৰ লাগে pH লাগে nutrient concentration লাগে হয়নে তো it is a very improved techniques hydroponics next is what is nuclear pore
state their functions nuclear pore মানে বুজি পাইছেনে যেটো আমাৰ নিউক্লিয়াছৰ যিখন নিউক্লিয়াৰ এনভেলপ থাকে সেই নিউক্লিয়াৰ এনভেলপত যিবোৰ কিছুমান microscopic very small pores থাকে that pore is called nuclear pore ইয়াত মই লিখি দিছো so nuclear pores are the part of large protein complex it is actually protein হয় না যাক আমি নিউক্লিওপৰিন বুলি কওঁ বা তাৰ এটা টাৰ্ম আছে পৰিন যেটো মই লিখি দিছো নিউক্লিওপৰি known as nuclear pore complex that spans the nuclear envelope ঠিক আছে ইয়াক বহাই দিয়ে তাৰমানে নিউক্লিয়াৰ এনভেলপ খনত এটা ফুটা ফুটাকে হি বহাই দিয়ে nuclear pore transport factors are known as nucleoporins present in this complex the nuclear pore connect the nucleoplasm with cytoplasm হয়নে হি কিহত সহায় কৰে নিউক্লিয়াছৰ আৰু সাইটোপ্লাজমৰ মাজত কি কৰে কানেকশন কৰি দিয়ে next the importance function of nuclear pores are it allows to transport the molecules across the nuclear envelope হয়নে হি allow কৰে কি কৰে নিউক্লিয়াৰ এনভেলপৰ যোগেদি যিকোনো কেমিক্যাল বায়িক মলিকুলছ খিনি সাইটোপ্লাজমৰ পৰা নিউক্লিয়াছলে বা নিউক্লিয়াছৰ পৰা সাইটোপ্লাজমলে অহাত ট্ৰান্সপোৰ্ট খোৱাত সহায় কৰে this transport includes RNA and ribosomal proteins involve moving from nucleus to the cytoplasm and proteins carbohydrate signaling molecules and lipids moving into the nucleus nuclear pore serves as channels for selective transport of nucleic acid and proteins তাৰমানে সবখিনি মলিকুলছক হি পাৰ হ'ব নিদিয়ে কিছুমান সিলেক্টিভলি কিছুমান সাবস্টেন্সকে কি কৰে নিউক্লিয়াৰ পৰে তা ট্ৰান্সমিট হ'বলৈ দিয়ে হয়নে নেক্সট কোৱেশ্চন আহিছে what is phytohormones explain the role of phytohormones in seed germination তাৰমানে প্ল্যান্টত থকা যিবোৰ হৰমোনছ হেবকে কি বুলি কয় phytohormones হয়নে তো phytohormones are small molecules of diverse chemicals composition হয়নে তাত বিভিন্ন ধৰণৰ কেমিক্যাল সৰ দ্বাৰাহে আমাৰ কি সৃষ্টি হয় phytohormones তো সৃষ্টি হয় these plant hormones are chemical produced by plant that regulate their growth development reproductive processes longevity and even death তাৰমানে সকলোবোৰ metabolic functions আছোন growth হক development হক reproduction হক তাৰ বৃদ্ধি হক মৃত্যু হয় না হেখিনি গোটেইখিনি কন্ট্ৰোল কৰে কোনে phytohormone these small molecules are derived from secondary metabolism এবোৰ সাধাৰণতে ডাইৰেক্ট হি প্ৰাইমেৰী নহয় হি কি হয় সেকেন্ডাৰী আমি জানো সেকেন্ডাৰী যিবোৰ কোৰ পৰা আমাৰ প্ৰডিউস হয় প্ৰাইমেৰী মলিকুলছৰ পৰা আমাৰ সেকেন্ডাৰী মেটাবলিজম আমাৰ সৃষ্টি হয় হয়নে and responsible for adaptation of plant to environmental stimuli next is the main roles of phytohormones in seed germination কাৰণে roles কি দিছে it modulates many physiological processes such as growth and development respiration and transpiration হয়নে next is abscisic acid এটো abscisic acid বুলি ক'লে গম পাবা এটো এটা কি inhibitory hormone হয়নে it is the sole plant hormone which maintain the dormancy হি dormancy টো কি কৰে maintain কৰে প্ল্যান্টৰ যেটো dormancy তাৰমানে সুপ্ত অৱস্থাত গুটিটো যেতিয়া সুপ্ত অৱস্থাত থাকে হেতু সহায় কৰে কোনে abscisic acid হয়নে another phytohormones gibberellins involved in natural process of breaking dormancy আৰু কিছুমান আমাৰ এই যেটো dormancy যেটো সুপ্ত অৱস্থাটো ব্ৰেক কৰে কোনে phytohormone gibberelline মানে and other aspect of germination gibberellin also help to signal starch hydrolysis সহায় কৰে by inducing enzyme alpha amylase which is present abundantly in many seeds মানে next question is give an account of on the structure and function of embryo sac in angiosperms to angiosperm plantor যেটো আমাৰ embryo sac তাৰ structure কিবা কৈছে আৰু তাৰ functions কিনি বৰ্ণনা কৰিব কৈছে to structurally the embryo sac or female gametophyte তাক আমি female gametophyte বুলি কওঁ হয় না and is an oval shaped এটো structure টো মই আকি দিছো চোন oval shaped এটা আমাৰ কি হয় এটা embryo sac হয় যত কি আমাৰ cells থাকে ওপৰত আমাৰ টি পৰ্চনত তিনটা আমাৰ কি থাকে antipodal cells থাকে মাজত আমাৰ দুটা কি থাকে polar nuclei থাকে central cells থাকে হয় না আৰু central cellৰ ভিতৰত আমাৰ egg cells থাকে আৰু দুটা কি থাকে ডাঙৰ synergid cell থাকে আৰু synergid সেলৰ তলত কিছুমান আঙুলিৰ নিচিনা ফিলিফৰ্ম এপাৰেটাছ থাকে হয়নে এই যেটো আমাৰ স্ট্ৰাকচাৰ ইয়াত চোন মই বৰ্ণনা কৰি দিছো যে দি gametophyte is an oval shaped present in the ovule of angiosperm or flowering plants it is formed when haploid megaspore nucleus divide হয়নে ডেফিনেটলি মেগাস্পোৰ তোমালকে জানা মেগাস্পোৰৰ পৰা সদায় আমাৰ ওভেৰি সৃষ্টি হয় বা এমব্ৰায়ো সেক আৰু মাইক্ৰোস্পোৰৰ পৰা সাধাৰণতে মেল gametophyte সৃষ্টি হয় it possesses two haploid তো আমাৰ যেটো মেগাস্পোৰ সৃষ্টি হয় তাত দুটা আমাৰ কি হয় haploid cells সৃষ্টি হয় মেগাস্পোৰটো ঠিক আছে নিউক্লিয়াৰ and 6 haploid cells which do not have cell wall তাত কোনো ধৰণৰ কি নাথাকে cell wall নাথাকে the embryo sac develop from megaspore so it is called female gametophyte it includes mainly 3 এই মাত্ৰ মই কৈ দিছিলো antipodal cells one central cell two synergid cell and one egg cell হয়নে Next is the function of embryo sacs are synergid cell play an important role in guiding in the pollen tubes into synergis তাৰমানে হি কি কৰে গাইড কৰে কোনটো pollen tube টো ঠিক আছে নেক্সট আহিলে antipodal cells nourish the embryo sac antipodal cell কি কৰে nourish খাদ্য যোগান ধৰে আমাৰ embryo sac টো next antipodal cell secretes nourishing substance which also help in growth and development of endosperm it contain large amount of কি থাকে starch lipid and proteins next the polar nuclei may be fused and resulting the primary endosperm nucleus which is later on fused with the nucleus of another male gamete that is triple fusion and develop into endosperm to triple fusion কেনেকৈ সৃষ্টি হয় সচোন যেটো আমাৰ polar nuclei থাকে ইয়াত দেখিছা তোমালকে যেটো আমাৰ polar nuclei আছে হেকিটা ফিউজ হয় আমাৰ কি egg cellৰ লগত কি কৰে ফাৰ্টিলাইজেশ্যন কৰি আমাৰ কি কৰে triple fusion বুলি যাক আমি কৈছো হয়নে নেক্সট আহিছে
Write precise note on the flowering followings. Precise note লিখিবলৈ আহিছে এক নম্বৰটো কি দিছে various steps involved in glycolysis. তো glycolysis প্ৰক্ৰিয়াটোত আমাৰ glycolysis মানে কি আমি জানো it is the breakdown of glucose molecule হয় না glucose molecule to cytoplasm aerobic condition glucose molecule to breakdown হৈ কি সৃষ্টি হয় যেতিয়া pyruvic acid বা pyruvate সৃষ্টি হয় সেই প্ৰসেছটোক আমি কি বুলি কওঁ glycolysis বুলি কওঁ হয় না lysis মানে breakdown glucose মানে glucose এতিয়া চোন গ্লুকোজত কেটা কাৰ্বন মলিকুল থাকে 6টা কাৰ্বন মলিকুল থাকে আমি জানো তো গ্লুকোজৰ পৰা গ্লুকোজ 6 ফসফেট এগেইন তাত 6টা কাৰ্বনে থাকিব in presence of enzyme hexokinase এটো হওঁতে কিন্তু ATP লষ্ট হৈছে ATP ৰ পৰা ADP সৃষ্টি হৈছে হয়নে নেক্সট যেটো গ্লুকোজ 6 ফসফেটৰ পৰা ফ্ৰুক্টোজ 6 ফসফেট যেটো 6টা কাৰ্বনে থাকিব তাত আকৌ কি হ'ব ফ্ৰুক্টোজ 16 20 ফসফেট মানে 20 মানে ইয়াত দুটা বুজাইছে ঠিক আছে তাতো 6টা কাৰ্বনে থাকিব in presence of phosphofructokinase এনজাইমৰ উপস্থিতিত ইয়াতো এটা ATP লষ্ট হ'ব এগেইন যেটো ফ্ৰুক্টোজ 16 20 ফসফেট হি আকৌ ট্ৰাইওজ ফসফেট সৃষ্টি কৰিব যাক আমি গ্লিচাৰলডিহাইড 3 ফসফেট বুলি কওঁ আৰু এটা ট্ৰাইওজ ফসফেট কি হ'ব ডাইহাইড্ৰক্সি এচিটোন ফসফেট যেটো আমাৰ গ্লিচাৰলডিহাইড 3 ফসফেট হিহে আকৌ ভাগ ল'ব আমাৰ গ্লাইকোলাইসিস প্ৰসেছত যি কি সৃষ্টি কৰিব আমাৰ 1320 ফসফোগ্লিচাৰিক এসিড সৃষ্টি কৰিব য'ত আমাৰ দুটা ট্ৰাইওজ 20 ফসফেট বুলি কওঁ তিনটা কাৰ্বনৰ যেহেতু আমি এখানে ইনটু 2 দিছো প্ৰথম যেটো আমাৰ আৰম্ভণিত যেহেতু আমাৰ গ্লুকোজৰ 6টা কাৰ্বন আছে গতিকে লৈ সেই 6টা কাৰ্বনৰ পৰা যেহেতু আমাৰ তিনটা কাৰ্বনৰ মলিকুল সৃষ্টি হ'ল ট্ৰাইওজ ফসফেট হেতু কাৰণে ইনটু 2 আমি দিও ঠিক আছে নেক্সট যেটো আমাৰ 1320 ফসফেট এটো আকৌ এগেইন কি প্ৰডিউস কৰিব আমাৰ ট্ৰাইওজ ফসফেট মানে 3 ফসফোগ্লিচাৰিক এসিড প্ৰডিউস কৰিব ইনটু 2 দিছো তাৰ মানে দুটা বুজি পাইছা ইয়াত কিন্তু ATP কি হৈছে ই জেনাৰেট হৈছে ATP টো প্ৰডিউস হৈছে হয়নে আকৌ ট্ৰাইওজ ফসফেট ইয়াৰ পৰা আকৌ 2 ফসফোগ্লিচাৰেট তিনটা কাৰ্বনৰ আমাৰ 2 ফসফোগ্লিচাৰেট প্ৰডিউস হ'ব তাতো দুটাই থাকিব যেতিয়া তাৰ পিছতে হি কি কৰিব ওৱাটাৰ ৰিলিজ কৰি এনলেজ এনজাইমৰ উপস্থিতিত 2 ফসফোইনল পাইৰুভেট 3 আৰু কি কৰিব লাষ্টত আমাৰ 2 পাইৰুভেট বা পাইৰুভিক এসিড য'ত কেটা থাকিব আমাৰ তিনটা কাৰ্বন মলিকুলছ থাকিব য'ত এটো হওঁতো আমাৰ কি হৈছে এটা ATP মলিকুল আমাৰ প্ৰডিউস হৈছে হয়নে এই যেটো আমাৰ গ্লাইকোলাইসিস process তাত মই এটা লাইন লিখি দিছো the term glycolysis has originated from Greek word glycose means sugar and lysis means splitting siga hane this process occur in the cytoplasm of cell where glucose undergoes partially oxidation to form two molecules of pyruvic acid which contain 3 carbon hane next আহিছে alternation of generation in biophytes with illustration to alternation of generation to লিখিবলৈ আহিছে biophytic plantত to alternation মানে কি এটা alternator কি থাকে এটা তাৰ লাইফ সাইকেল তো দুটা লাইফ পিৰিয়ড থাকে এটা হল আমি গেমেটোফাইট বুলি কওঁ এটা কি বুলি কওঁ আমি স্পোৰোফাইট বুলি কওঁ কিছুমান প্ল্যান্টত গেমেটোফাইট ডমিনেন্ট স্টেজ হয় স্পোৰোফাইট টু ডিপেন্ডেন্ট হয় আৰু কিছুমান প্ল্যান্টত গেমেটোফাইট টু ডিপেন্ডেন্ট হয় আৰু স্পোৰোফাইট টু কি হয় ডমিনেন্ট হয় বুজি পাইছানে তাৰ মানে প্ল্যান্টে গেমেটোফাইট ডমিনেন্ট মানে বুজি পাইছানে যেতিয়া গেমেট প্ৰডিউসিং স্টেজটো যেতিয়া এজোপা গছে বেছি সময় থাকিব আৰু গেমেট প্ৰডিউসিংৰ টাইমত গছজোপা যেতিয়া বেছি গ্ৰীন স্টেজ থাকিব তাত ফটোসিনথেসিস বেছিকে হ'ব বুজি পাইছানে সেই স্টেজটোকে আমি ডমিনেন্ট গেমেটোফাইট বুলি কওঁ আৰু যদি স্পোৰ প্ৰডিউসিং টাইমত যদি আমাৰ সেই গছজোপা স্পোৰ প্ৰডিউসিংৰ সময়টো গছজোপাৰ লাইফ পিৰিয়ডটোত যদি ধৰিলো এজোপা গছে যদি এবছৰ জীয়াই থাকে সেই এবছৰৰ ভিতৰত যদি হি 6 মাহ বা 7 মাহ পিৰিয়ডে যদি স্পোৰ প্ৰডিউসিংৰ ষ্টেজতে থাকে তেতিয়াহলে সেই গছজোপাক আমি স্পোৰোফাইটিক প্ল্যান্ট বুলি কম মানে স্পোৰোফাইটটো তাৰ ডমিনেন্ট ষ্টেজ বাকি যিখিনি থাকিব বছৰ একত ধৰিলোৱা যদি 7 মাহ ইয়াত হয় ইয়াত 5 মাহ হ'ব হয়নে তো 5 মাহ গেমেটোফাইট হ'ব ঠিক আছে এতিয়া চোন মই ইয়াত বৰ্ণনা কৰি দিছো দি ব্ৰায়োফাইটস শো এন alternation of generation between the independent gametophyte independent মানে বুজি পাইছে হি dominant independent means dominant to gametophyte যেটো আমাৰ n number তা মানে haploid chromosomes থাকিব to produce gametes that is sperm and egg cells and the dependent হি কোনটো ডিপেন্ডেন্ট হয় স্পোৰোফাইট টু কিন্তু স্পোৰোফাইট টু ক্ৰোমোজোমৰ সংখ্যা কিমান থাকিব twice n total numbers of chromosome generation which produce the spores ঠিক আছে In bryophytes, the gametophyte is the dominant stage due to presence of green. Yeah, green, photosynthetic, free living hobo and longer lifespan. Here the sporophyte stage is dependent stage gametophytes and it is called non-green having shorter lifespan. Mosses are the earliest group of green. Eta example hohat jehetu likhibo koise gotikele moss to moi example hisabe loisu which is the earliest group of green plants. Mosses shows alternation of generation where dominant phase is gametophyte and which bears on radium and archegonium. It turns bears anthrozoids and the eggs. They fuse to form diploid oospore. It develops into embryo which later on produce sporophyte plant. The sporophytic plant is diploid and it produces spores by meiotic cell division of the spores mother cell. Spores are liberated from the sporophytic plant and they germinate to produce gametophytic plant. This alternative cycle is called alternation of generation. ঠিক আছে next আহিছে Importance of meiotic cell division in plants and the definition of quiescent stage of cell cycle. Important meiotic cell cycle importance hodise aru genot cell cycle tor definition hodise to ki hoy amar meiotic cell division boli kole gom paba je sex
ঠিক আছে হি তাৰমানে নতুনকৈ যিটো আমাৰ এটা অৰ্গেনিজিম প্ৰডিউচ সময়ত যিটো আমাৰ সেক্সুৱেল ৰিপ্ৰডাকশ্যন হ'ব তাৰমানে স্পাৰ্ম আৰু ওভামৰ যেতিয়া আমাৰ ফিউজন হ'ব সেইখিনি সময়ত সাধাৰণতে নিউক্লিয়াৰ ক্ৰম'জমছখিনিয়ে কি কৰে ৰিডাকশ্যন ডিভিজন কৰিব ঠিক আছে তেতিয়া সি তাৰ নিজৰ ক্ৰম'জমৰ সংখ্যাটো সি কি কৰি ৰাখিব পাৰিব সি মেইনটেইন কৰি ৰাখিব পাৰিব সেই পাৰ্টিকুলাৰ অৰ্গেনিজিমছটো সেইটো কাৰণে মিঅটিক চেল ডিভিজনটো ইম্পৰ্টেণ্ট হয় ইয়াত লিখি দিছোঁ মই চাচোন ইট হেল্পছ ইন মেইনটেইনিং দি নাম্বাৰ অফ ক্ৰম'জম কনষ্টেণ্ট এমং দি অৰ্গেনিজিমছ ৱেৰ সেক্সুৱেল ৰিপ্ৰডাকশ্যন অকাৰ্ছ বিলংিং টু দি চেম স্পেচিছ হয়নে নেক্সট ইট ব্ৰিংছ ভেৰিয়েশ্যনছ হুইচ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ দি প্ৰচেছ অফ ইভলিউশ্যন তো আমাৰ যিটো সেক্সুৱেল ৰিপ্ৰডাকশ্যন সেইটোৰ সহায়ত সেইটোৰ কাৰণেতো আমাৰ কি হৈছে ভেৰিয়েশ্যন সৃষ্টি হৈছে ইভলিউশ্যনেৰী ইম্প্ৰুভ আমাৰ অৰ্গেনিজিম সৃষ্টি হৈছে হয়নে তো সেইটো কাৰণে আমাৰ মিঅটিক চেল ডিভিজনটো ইম্পৰ্টেণ্ট ইট এক্টিভেট দি জেনেটিক ইনফৰমেশ্যন ফৰ ডেভেলপমেণ্ট অফ গেমেটছ নেক্সট যিটো আমাৰ কুইচেন ষ্টেজ বা জিনৰ ষ্টেজ সেইটো কি হয় ইট ইজ দি ষ্টেজ ৱেৰ দি চেল ৰিমেইন মেটাবলিকেলি এক্টিভ বাট ডু নট প্ৰলিফাৰেট আনলেছ কল টু ডু চ' তাৰমানে যেতিয়ালৈকে সি কি হয় ধৰি লওক আমাৰ ব্ৰেইনে যেতিয়ালৈকে আমাৰ ইনষ্টিগেট নকৰে সেই চেলছখিনিয়ে ডিভিজন নকৰে প্ৰলিফাৰেট নকৰে বুজি পাইছেনে সি বৃদ্ধি নহয় কিন্তু সি মেটাবলিকেলি এক্টিভে হৈ থাকে কিন্তু সি কি নহয় ডিভিজন নহয় সেই ষ্টেজটোকে কি বুলি কোৱা হয় কুইচেন ষ্টেজ চাচ চেলছ আৰ ইউজ ফৰ ৰিপ্লেচিং দি চেল লছ ডিউৰিং চেল ইঞ্জুৰি সেইটো সাধাৰণতে কেতিয়া হয় কেতিয়া তাক আমি ব্যৱহাৰ কৰোঁ যেতিয়া কিছুমান কুক যেতিয়া কি হয় ইঞ্জুৰিৰ সময়ত লষ্ট হৈ যায় তেতিয়া তাক সেইখিনি চেলৰ ঠাইত ৰিপ্লেচ কৰা হয় কোনখিনি আমাৰ জিনত চেলছখিনি দি চেলছ ডেট ডু নট ডিভাইড ফাৰ্ডাৰ এক্সিট G1 phase and enter on inactive stage called G0 phase of the cell cycle. Next is a description of different stages of Calvin cycle. Calvin, ঠিক আছে Calvin cycle to আমাৰ সাধাৰণতে ডাৰ্ক ৰিয়েকশ্যন বুলি কওঁ হয়নে তাত কি ষ্টেপ কিটা দিছে চোন ষ্টেপ 1 কি বুলি কওঁ কাৰ্বক্সিলেশ্যন তাৰমানে যিটো আমাৰ কাৰ্বন ডাই অক্সাইডটো আমাৰ কি হ'ব সোমাব হয়নে ইন দিছ ষ্টেজ দি এটমছফেৰিক কাৰ্বন ডাই অক্সাইড ফিক্সেশ্যন অকাৰ ইন ষ্ট্ৰমাত সোমাব প্লেণ্টৰ আমাৰ লিফৰ ছাৰ্ফেচত থকা হয়নে বাই ইউজিং এনজাইম সেই এনজাইমটোৰ নাম কি ৰুবিস্কো ইট ইজ দি মষ্ট এবাণ্ডেণ্ট প্লেণ্ট প্ৰটিন প্ৰেজেণ্ট অন আৰ্থ ৰুবিস্কো হয়নে তো ৰুবিস্কোত কেইটা কাৰ্বন থাকে 5টা কাৰ্বন থাকে প্লাছ কাৰ্বন ডাই অক্সাইড লগ লাগি আমাৰ কি হয় 3টা কাৰ্বনৰ PGA সৃষ্টি হয় আৰু 2টা কি হ'ব আমাৰ ATP সিনথেসিস হয় নেক্সট ষ্টেজটোক আমি ৰিডাকশ্যন ফেজ বুলি কওঁ বা গ্লাইকোলাইটিক ৰিভেল ঠিক আছে হিয়াৰ দি PGA ইজ কনভাৰ্টেড টু ফসফগ্লিচাৰেলডিহাইড It occurs in 2 steps. এটো আকৌ দুটা ষ্টেপত হয় যিটো আমাৰ PGA in presence of ATP it converted to 1,3-bis phosphoglyceric acid. এই যেটো phosphoglyceric acid হি ATP ৰ উপস্থিতিত কি কৰে DPGA plus ADP plus PI আৰু নেক্সট যেটো ষ্টেপ DPGA যেটো আমাৰ ধৰি লোৱা is reduced to phosphoglyceraldehyde ঠিক আছে aldehyde হলে হি কনভাৰ্ট হয় in presence of NADPH2 এটা লিখি দিছো চোন DPGA plus NADPH2 এটো PGA-aldehyde plus NADP তাৰমানে দুটা আমাৰ PGA মলিকুল লগ লাগি আমাৰ এটা কি প্ৰডিউস আমাৰ ট্ৰাইওছ ফসফেট প্ৰডিউস হয় নেক্সট 3 নম্বৰ ষ্টেজটো কি দিছে আমাৰ ৰিজেনাৰেট হয় এগেইন ৰিজেনাৰেট হয় কি RUBP যেটো আমাৰ ৰুবিস্কো এনজাইমটো the remaining molecules of PGA-aldehyde are utilized to regenerate the RUBP ঠিক আছে RUBP in series of reaction মই এটো ইন শর্ট তোমালকক বুজাইছো চোন ট্ৰাইওছ ফসফেটৰ পৰা যেটো আমাৰ RUBP সৃষ্টি হৈছে এটো হল RUBP হয়নে এটো এটা 5টা কাৰ্বন মলিকুলৰ এটা এনজাইম সেই RUBP টো প্ৰথম কি হ'ব কাৰ্বক্সিলেশ্যন হ'ব তাৰমানে কাৰ্বন ডাই অক্সাইড এটা সোমাব এনভাইৰনমেন্টৰ পৰা আমাৰ যাক এডিশন অফ কাৰ্বন ডাই অক্সাইড ইজ কাৰ্বক্সিলেশ্যন হয়নে তাৰ পিছতে আমাৰ কি প্ৰডিউস হ'ল 3টা কাৰ্বনৰ PGA হয়নে তাৰ পিছতে সেই PGA টোৰ পৰা আমাৰ ট্ৰাইফসফেট সৃষ্টি হ'ব দুটা মলিকুল এগেইন ট্ৰাইফসফেট টোৰ পৰা আকৌ আমাৰ কি হ'ব RUBP সৃষ্টি হ'ব এই যেটো আমাৰ ট্ৰাইফসফেট সৃষ্টি হ'ব সেই ট্ৰাইফসফেট টোৰ পৰা আকৌ এগেইন আমাৰ গ্লুকোজ মলিকুল কেনেকৈ সৃষ্টি হয় চাচোন যদি আমি তাক RUBP 6 টাইমছ যদি এই সাইকেলটো কৰো সবাৰ ঠিক আছে 6 টাইমছ যদি আমি কৰো RUBP তেতিয়া হলে আমি 2 PGA সৃষ্টি হ'ব PGA to go again আমাৰ কি হ'ব ট্ৰাইফসফেট সৃষ্টি হ'ব আৰু ট্ৰাইফসফেটত সাধাৰণতে 3টা কাৰ্বন থাকে সেই 3টা কাৰ্বনত আমাৰ এটা ট্ৰাইফসফেট এপিনে সোমাবগে আমাৰ RUBP সৃষ্টি হ'ব আৰু বাকি 3টা কাৰ্বন আমাৰ ইনটু 2 যেতিয়া কৰিম তাত আমি কি হ'ব আমাৰ গ্লুকোজ মলিকুলটো সৃষ্টি হ'ব ইয়া চোন মই নাম্বাৰখিনি দি দিছো যদি মই RUBP ক যদি 6 ইনটু কৰো ইয়া টোটাল কিমান আছিল ইয়া টোটাল 5টা কাৰ্বন আছিল তো 5টা কাৰ্বনৰ 6 ইনটু কৰিলে কি হ'ব 30টা 6 5 গুণ 30 আকৌ এটা কাৰ্বন ডাই অক্সাইডৰ হলনি যদি মই 6টা কাম যেটো সাইকেলটো সবাৰ ঘূৰিব বুজি পাইছানে তো ইয়া 6টা দিলু 30টা কাৰ্বন হল আকৌ ইয়া 6টা কাৰ্বন ডাই অক্সাইড সোমাব আকৌ ইয়াত কি হ'ব ইনটু 2 আছিল নহয় ইয়াত তেতিয়ালে 6 দুগুণ 12 হ'ব তো টোটাল ইয়াত কেটা কাৰ্বন হ'ব ইয়াত PGA কেটা কাৰ্বন আছে 3টা কাৰ্বন আছে তো ইয়াত 12টা টোটাল কিমান হ'ব 36টা কাৰ্বন আকৌ এই 36টা কাৰ্বন গৈ কি হ'ব আমাৰ ট্ৰাইফসফেট সৃষ্টি হ'ব ট্ৰাইফসফেটৰ ইয়াত যেটো আমাৰ কি হ'ব RUBP ত কিমান আছিল 30টা আছিল বুজি পাইছনে 30টা তো 30টা কাৰ্বন ই সোমাই যাব বাকি ইয়াত কেটা থাকিব 6টা কাৰ্বন থাকিব ন সেই 6টা কাৰ্বন হে ওলাব ৰিলিজ হৈ ওলাই আহিব হেতুক আমি কি বুলি কওঁ গ্লুকোজ বুলি কওঁ যেটো আমি স্টাৰ্চ ফৰ্মেশন হয় ঠিক আছে এটো হল আমাৰ কেলভিন সাইকেল নেক্সট আইলে ডিফাইন ফটোপেৰিয়ডিজম এণ্ড ভাৰ্নিলাইজেশ্যন বেসড অন দি ফ্লাৱাৰিং ৰেসপন্স হাউ ক্যান ইউ কেটেগৰাইজ দি এঞ্জিওস্পাৰ্মছ ফটোপেৰিয়ডিজম মানে বুজিবা লাইটৰ উপস্থিতিত বা অনুপস্থিতিত আমাৰ যি হয় কি হয় প্ল্যান্টৰ যেটো গ্ৰোথ হয় দ্যাট ইজ কল্ড ফটোপেৰিয়ডিজম তো ফটোপেৰিয়ডিজম ইজ দি ৰেসপন্স টু সানছ changes in daylight length that enables plant to adopt
to seasonal change in their environment. It is functional and behavioral response of an organism to change of duration in daily, seasonal and yearly cycles of light and darkness. For example, কি দিছে some spinach, potato, lettuce এইবোৰ কি হয় require exposure to light for a period exceeding that is long day তাৰ মানে দিনৰ সময়কণ যেতিয়া বেছি হয় long day বুলি কোৱা হয় example soybean, onion হয়নে next যেটো আমাৰ কিছুমান থাকে short day তাৰ মানে দিন ছুটিৰ প্লান্ট যেনে টমেটো কৰ্ন কিছুমান আকৌ প্লান্ট থাকে যিবোৰ নিউট্ৰিয়েল হেবোৰ আমাৰতে কি হয় ধৰিলা দিন বা ৰাতি কোনো চিন নাথাকে হয়নে হেবক আমি নিউট্ৰিয়েল প্লান্ট বুলি কওঁ নেক্সট আহিছে ভাৰ্নেলাইজেশ্যন তো ভাৰ্নেলাইজেশ্যন মানে কি যিহেতু যেতিয়া আমি আৰ্টিফিচিয়েলি তাক ব্যৱহাৰ কৰোঁ যেতিয়া আমি বুজি পাইছে না আৰ্টিফিচিয়েল এক্সপোজাৰ অফ প্লান্ট টু সিড টু লো টেম্পাৰেচাৰ টু লো কৰি ইন অৰ্ডাৰ টু ষ্টিমুলেট ফ্লাৱাৰিং অৰ এনহান্স সিড প্ৰডাকশ্যনটো বঢ়োৱা হয়নে In this process, the flowering facilitated by cold treatment provided to a completely hydrated seed or growing plant. As a result, vegetative phase of the plant is restricted, which leads to early flowering. তাৰ মানে যেতিয়া আমাৰ এজোপা গছ ফুল ফুলাৰ সময়ৰ আগতেই যেতিয়া ফুল ফুলে তাক আমি আৰ্টিফিচিয়েলি যেটো আমি তাৰ ধৰিলোৱা টেম্পাৰেচাৰ বা তাৰ যেটো ডাৰ্কনেছ তাৰ যেটো আমাৰ ধৰিলোৱা কোল্ডনেছটো আমি যেতিয়া দিওঁ কোল্ড ট্ৰিটমেণ্টটো যেতিয়া আমি দিওঁ সেই সিস্টেমটোকে কি বুলি কোৱা হয় ভাৰ্নেলাইজেশ্যন বুলি কোৱা হয় ঠিক আছে ইয়াত এইখিনি মই লিখি দিছোঁ তোমালোকে এবাৰ স্ক্ৰীনশ্বট মাৰি দিবা লং ডে শ্বৰ্ট ডে ঠিক আছে বেছড অন দি ফ্লাৱাৰিং প্লান্ট সাধাৰণতে বেছড অন দি ফ্লাৱাৰিং ৰেছপন্স তাক দুটা ভাগত ভাগ কৰা হয় আমাৰ এঞ্জিওস্পাৰ্মক এটাক মন'কটিলিডনাছ আৰু এটাক ডাইকটিলিডনাছ কিন্তু যদি আমি তাহাঁতৰ ৰেছপন্স এগেইনষ্ট লাইট চাওঁ তেতিয়াহ'লে আমি এইকেইটাক পাম কি শ্বৰ্ট ডে প্লান্ট লং ডে প্লান্ট আৰু ডে নিউট্ৰিয়েল প্লান্ট ঠিক আছে নেক্সট যেটো আমাৰ অৰ কুৱেশ্যন আহিছে হোৱাট আৰ দি নিউক্লিক এচিডছ মেনশ্যন দি বেছিক কম্পনেণ্ট এণ্ড ড্ৰ দি ষ্ট্ৰাকচাৰ অফ DNA তো নিউক্লিক এচিড মানে কি এইটো এটা নেচাৰেলি অকাৰিং কেমিকেল কম্পাউণ্ড ডেট চাৰ্ভ এজ প্ৰাইমেৰী ইনফৰ্মেশ্যন কেৰিং মলিকুলছ It is the acid insoluble macromolecule নহয়নে এখিনি কি নিউক্লিক এচিডটো কি হয় এটো এটা পলিমাৰ অফ নিউক্লিওটাইড এটো বায়োমেক্ৰোমলিকুল হয় ওয়াটাৰ ইনসলিউবল ওয়াটাৰ এজ ওয়েল এজ এচিড হয়নে নহয় আৰু নিউক্লিওটাইড বুলি ক'লে আমি কি বুজি পাওঁ পেন্টোজ সুগাৰ ফসফৰিক এচিড আৰু নাইট্ৰজেনাছ বেছ নহয়নে নেক্সট আহিলে there are two basic types of nucleic acid কি হ'ব এটা DNA আৰু এটা RNA DNA ষ্ট্ৰাকচাৰটো তোমালোকে এবাৰ চাই লোৱা স্ক্ৰীনশ্বট মাৰি ল'বা DNA দুডাল হেলিকেলছ থাকে ইহঁতৰ ডিসটেন্সটো 20 আৰ্মষ্ট্ৰং এইখিনি আমি কৈছো এটা মেজৰ গ্ৰুপ মাইনৰ গ্ৰুপ থাকে ইহঁতৰ মাজত কি থাকে নাইট্ৰজেনাছ বেছ টোটাল কিমান থাকে ইয়াত 10 জোৰ পেয়াৰ থাকে টোটাল ডিসটেন্স 34 আৰ্মষ্ট্ৰং আৰু দুটা ইটো নাইট্ৰজেনাছ বেছ সিকোয়েন্সৰ মাজৰ দূৰত্ব কিমান 3.4 আৰ্মষ্ট্ৰং আৰু ইয়াৰ যিখিনি প্ৰপাৰ্টিজ খিনি DNA চোৱাচোন DNA ডাবল হেলিক্স কম্প্ৰাইজেছ টু পলিনিউক্লিওটাইডছ হুইচ আৰ এন্টিপেৰেলেল দে আৰ কমপ্লিমেন্টাৰী ডাবল হেলিক্স হয়নে ইয়াৰ যিটো আমাৰ ওৱাটছন এণ্ড ক্ৰিকৰ মডেলৰ মতে A = T হয় বা এডিনাইনে থাইমিনৰ লগত দুডাল হাইড্ৰোজেন বন্ড লাগে গুৱানাইনে সাইটোচিনৰ লগত তিনডাল হাইড্ৰোজেন বন্ড লাগে আৰু এমাউন্ট অফ এডিনাইন ইজ ইকুৱেল টু কিমান এমাউন্ট অফ T thymine আৰু G amount is equal to C আৰু A plus T is to G plus C is equal to always constant so these are all about the structure of DNA এবাৰ চাই লোৱা তোমালোকে so these are all about the paper তোমালোকৰ যিখন আহিছে 2019 চনৰ যিখন মই বায়োলজি বুটানি পাৰ্টটো মই ষ্টাডি কৰিলোঁ নেক্সট যেটো আমাৰ জুলজি পাৰ্ট হেতু মই নেক্সট ভিডিঅ'ত দি আছোঁ ঠিক আছে থ্যাংক ইউ